Hello guys, welcome back to my channel. এখন হৈছে Yamaha Ray ZR. আজি মই ইয়াৰ ইঞ্জিন অইল, carburettor cleaning আৰু air filter cleaning কৰিম. ভিডিওটো লাষ্ট লৈকে চাব. Thank you. Yeah, that is a side knot, 10 number, sorry, bolt. If you do that, if you do that. So, get that pull in the line. If you line above, that is a carburetor to lava. Get any carburetor to put it in a clean carburetor. In the clip to the assay, pull the level above. If you let that assay. আৰু এই ফালে এটা আছে আৰু ইয়াত আছে এটা এলেন বল্ট এটা আমার কার্বোরেটর আউট হয়ে গেল এটা আমি এটা ক্লিন করি ক্লিন করে নিয়ে আমি রিইনস্টল করি
টাইপৰ স্ক্ৰুড্ৰাইভাৰ টাইপৰ এনেকুৱা নট থাকে, তেতিয়া আমি এনেকুৱা পইচা এটা দি কিনে খুলিব পাৰোঁ। 740 সেণ্টিমিটাৰ কিউব, 740 ml ইঞ্জিন অইল সোমাব। চ' আমি ইমানখিনিয়ে পাম। আৰু এইটো আছে 800 ml, 60 ml থ'ব লাগিব। তো আহক এতিয়া ভৰাওঁ। অকণমান থৈ দিলোঁ আৰু, 60 ml মান হ'ব। এতিয়া এইটো এগেইন লগাই দিওঁ। আমি স্কুটিখন ষ্টাৰ্ট কৰিম এতিয়া। চ' কাৰ্বোৰেটৰটো খুলিলোঁ ন, অলপ টিউনিং কৰি ল'ব পাৰিম। চ' ষ্টাৰ্ট কৰি চাওঁ। এইটা ক্লিপ লাষ্ট লগাব আছে, এইটো সোমালে এইটো হৈ গ'ল। এইটো সোমালে জাষ্ট প্ৰেছ কৰিলে হৈ গ'ল। Thank you.